নমস্কাৰ কি খবৰ সকলোৰে আশা কৰো সকলো ভালে আছে আৰু আপোনালোক সকলোকে পুনৰবাৰ মই আনেটি ভিডিঅলৈ স্বাগতম জনাইছো আৰু মই জানো মই ডেৰ মাহ পিছত ভিডিঅ' কৰিছো আচলতে ডেৰ মাহ মই ভিডিঅ' নকৰাৰ ৰিজনটো হ'ল যে আমাৰ ৰিহাৰ্চেল বহুত বেছি হেক্টিক শ্বেডিউলত চলি আছিলে টাইম পোৱা নাছিলো আৰু ভিডিঅ' বনাইছিলো যদিও এডিট কৰিবলৈ টাইম পোৱা নাছিলো আৰু সেয়া পুৰণা ভিডিঅ' মই এটা এডিট দিম বাৰু কিন্তু ইমান ভিডিঅ' বনালেও সেইবোৰ আকৌ এতিয়া এডিট কৰি মিলাব লাগিলে হৈছে আৰু সেইখন এখন গতিকে মই আজিৰ পৰা আকৌ নতুনকৈ ভিডিঅ' বনোৱা ষ্টাৰ্ট কৰি যাম আৰু এতিয়াৰ পৰা আমাৰ অলৰেডি দুটা পেণ্ডেল হৈ গ'লগৈ কিন্তু দুটা পেণ্ডেলত আমাৰ বস্তুবোৰ চিজিল লগা নাছিল কাৰণে আমাৰ ভিডিঅ' বনোৱা নাছিলো আৰু এতিয়া আজি হ'ল আমাৰ থাৰ্ড পেণ্ডেল হয়নে তো আজি আমি ক'ত আছোঁ এতিয়া টিহু নমাতি ন টিহু নমাতিত আছোঁ আৰু আজি আমাৰ ছেকেণ্ড নাইট কালি আমি ইয়ালৈ আহিছোঁ আজি ছেকেণ্ড নাইট আজি আমাৰ হাতখন আছে গোটেই ডিটেইলছ ক'ম বাৰু কিন্তু এতিয়া আমি উঠি শুই উঠিয়ে ওলাই আহিছোঁ আমাৰ অকণমান কাম আছে কাৰণ আমি এই ডেৰ মাহত অৱস্থা নোহোৱা হৈ গৈছিলে আৰু সময়ো পোৱা নাই গুৱাহাটী যাবলৈ সময় পোৱা নাই গতিকে ইয়াতে ওচৰতে বাৰ কোনোবা চিনাকি এখন পাৰ্লাৰ আছে তালৈকে গৈ আছোঁ তাতে গৈ অকণমান নিজকে অকণমান আৰু 1% ঠিক কৰিব ট্ৰাই কৰিম আৰু বুবুল কিবা কবি আৰু আহি আহি আমি পাই গ'লো এয়া কল্পনা বাৰ ফ্ৰেণ্ড হয় বাজনীৰ ঘৰত আৰু তেওঁলোকৰেই হয় পাৰ্লাৰখন তো আহি পোৱাৰ লগে লগে খুব ধুনীয়াকৈ চাহ খাবলৈ দিলে আৰু চাহৰ লগতে এয়া কেইবাবিধো মিঠাই দিছে মই অলৰেডি খালোঁ দেই খোৱাৰ পিছত মনত পৰিল যে মই ভিডিঅ' কৰা হোৱা নাছিলে তাৰপিছত ভিডিঅ' কৰিলোঁ আৰু তাৰপিছতে আহি গ'লোঁ থ্ৰেডিং কৰিবলৈ পাৰ্লাৰখনত আৰু মই ফাৰ্ষ্ট থ্ৰেডিং কৰিলোঁ আৰু এইফালে কল্পনা বাই কৰিছে স্পা পাৰ্লাৰখন সৰু যদিও খুব ধুনীয়াকৈ কামবোৰ কৰাইছে মোৰ যথেষ্ট ভাল লাগিছে আৰু থ্ৰেডিং কৰা হোৱাৰ পিছতে মই কৰিলোঁ হেয়াৰ ৱাশ্ব বাপৰে একদম ৰিলেক্স লাগি গৈছে আৰু তাৰপিছতে মোৰ হেয়াৰটো ছেট কৰি দিলে আৰু তাৰপিছত মই যিটো ৰিজনৰ কাৰণে আহিছোঁ সেইটো কৰিবলৈ আৰম্ভ কৰিলোঁ ফেচ ক্লিন আপ আচলতে ৰেগুলাৰ এইকেইদিন মেকআপ লৈ লৈ মোৰ ফেচটো ড্ৰাই হৈ গৈছে আৰু এইকেইদিনটো ৰেগুলাৰ মেকআপ হৈয়ে আছে আৰু লগতে ৰিহাৰ্চেলতো এনিটাইম ধূলি বালি লাগি লাগি স্কিনটো একদম বৰবাদ হৈ গৈছে গতিকে ভাবিলোঁ যে এটা ক্লিন আপ কৰিয়ে লওঁ আৰু খুব ধুনীয়াকৈ বাজনীয়ে ক্লিন আপ কৰি দিলে ভাত খাবলৈ কৈছে তো ভাতটো খাই ওলাই দিওঁ আমি কাৰণ যিটো ইভিনিং নাটক আছে বেছি টাইম কৰিব নোৱাৰো বা তাই চুলি স্পা কৰিলে মই ক্লিন কৰিলোঁ ফেচটো কাৰণ মেকআপ কৰি কৰি একচুৱেলি ক্লিন কৰাৰ ৰিজনটো ক্লিনে কৰিছোঁ বাকীও কৰা নাই কাৰণ মেকআপ কৰি কৰি স্কিনটো মোৰ বহুত ড্ৰাই হৈ গৈছিলে গতিকে সেইকাৰণে অলপ ক্লিন কৰিলোঁ এতিয়া ভাতটো খাই ওলাই দিম আমি ভোকো লাগিছে বহুত আৰু এতিয়া অলৰেডি 3:30 কি হ'ল অলপ মই এতিয়া বাগান দিছোঁ বেমাৰ কিবা হ'ল অকস্মাত কালি মই মেডিকেল যাব পাৰিম আৰু তাৰপিছতে ভাত খাবলৈ বহিলোঁ আৰু ইমানবোৰ আইটেম বনাইছে আৰু সকলোবোৰ বহুত বেছি সোৱাদ হৈছিলে একদম ঘৰুৱাভাৱে বিৰাট ভাল লাগিল আমি ভাত পানী খালোঁ আৰু এতিয়া আমি গৈ আছোঁ পেণ্ডেললৈ মানে পেণ্ডেল নহয় য'ত আমাক ৰুম দিছে তালৈকে অকণমান ৰেষ্ট ল'ম তাৰপিছত আমাৰ শ্ব' আৰু এতিয়া অলৰেডি 4:30 হ'ল ন কল্পনা বা তো এতিয়া যাওঁ ভাতটো খোৱাৰ পিছত ইমান বেছি টোপনি লাগে আৰু ইয়াৰ বহুত বেছি গা বেয়া এইটো আমাৰ বেমাৰী ল'ৰা তলত কমেণ্ট ছেকশ্যনত আহি যাব বা ক'ব নালাগে দেখিয়ে গম পাইছোঁ তো এতিয়া আমি যাওঁ তাৰপিছত দেখুৱাম বাৰু নাটকৰ এটা দুটা দৃশ্য দেখুৱাব পাৰ চেষ্টা কৰিম আজিৰ ভিডিঅ'টো ফাইনেলি মই আহি পালোঁ ৰুম আৰু ভাগৰ লাগিছে আচলতে এতিয়া মই 5টা বাজিলে আৰু মোৰ নাটক ইয়াতে ষ্টাৰ্ট হওঁতে দেৰি হয় গতিকে মই 6:37 ওলাই যামগৈ এতিয়া অকণমান 1 ঘণ্টামান ৰেষ্ট ল'ম আৰু ইয়াতে বহুত বেছি নেটৱৰ্ক প্ৰব্লেম আৰু ৰাস্তাত মই ৰিল চিল বনালোঁ কিন্তু ইয়াতে অহাৰ পিছত একো কৰিব নোৱাৰোঁ কাৰণ নেট নচলে সেইটো কাৰণে বেয়াও লাগে উইদাউট নেটৱৰ্ক থাকিবলৈ দিগদাৰ হৈ যায় আৰু যি কি নহওক আৰু এইটো হ'ল মোৰ ৰুম য'ত থাকিব দিছে ড্ৰয়িং ৰুম হয় আৰু এইটো ৰুমতে মোক থাকিব দিছে ইয়াতে তো ইয়াত এতিয়া ইয়াতেই আছোঁ যিহেতু 3 দিনৰ মূৰে মূৰে আমি ঘৰ চেঞ্জ কৰি থাকোঁ 3 মোৰ থিয়েটাৰত আহি চবতকৈ বেয়া লগা মোমেণ্টটো এইটো হয় যে মই 3 দিনৰ মূৰে মূৰে ঘৰ চেঞ্জ কৰিব লাগে এডজাষ্ট হওঁহে এটা ঠাইত আকৌ চেঞ্জ কৰিবলগীয়া হৈ যায় আৰু সেইটো চবতকৈ বেছি অশান্তি লাগে আৰু যি কি নহওক যিহেতু এইটো ইমান বছৰৰ পৰা চলি আহিছে গতিকে কৰিবতো লাগিবই
ধৈর্য থাকিব দিছে খুব ভাল যার ঘৰত আছো মই খুব ভাল বৰমা এগৰাকী আছে বৰতা এজন আছে টিকি এজনী আছে খুবেই ভাল তেওঁলোকে আছে নিজৰ নিজৰ ৰুমত মই আহি গ'লোঁ আহি এতিয়া মই অলপ ফ্ৰেছ হওঁ ফ্ৰেছ হৈ এঘণ্টামান ৰেষ্ট লৈ মই ওলাই যাম পেণ্ডেললৈ তাতে কেনেকুৱা পৰিস্থিতি কি যিহেতু মোৰ থিয়েটাৰত অহাৰ পিছত মই ফাৰ্ষ্ট ব্লগ দিম গতিকে দেখুৱাম বাৰু আৰু ডেইলি মই ক'ত ক'ত যাওঁ কি কি ঠাইত যাওঁ ক'ত থাকোঁ কেনেকৈ থাকোঁ কেনেকুৱা ধৰণৰ হয় মই ডেইলি ব্লগত আপোনালোকে দেখা পাবই আৰু এতিয়া মোৰ কি হৈছে ঢেৰ মোৰ প্ৰডাক্টৰ ভিডিঅ' কৰিব আছে য'ত নেকি মই কৰিবলৈ সময় পোৱা নাই গোটেই প্ৰডাক্টবোৰ গুৱাহাটীত আছে এইবোৰ মই ঘৰ যোৱাৰ পিছতে কৰিব পাৰিম মেবি মই কাইলৈ ৰাতিলৈ গুৱাহাটী বেক হ'ম চাওঁ কি কৰোঁ কি নকৰোঁ এতিয়া মই ফ্ৰেছ হৈ আহোঁ আৰু মই ইয়াৰে পৰিৱেশটো য'ত আছোঁ তাৰে পৰিৱেশটো অকণমান দেখুৱাব চেষ্টা কৰিম মই ফ্ৰেছ হৈ আহোঁ তাৰপিছত একেবাৰে মই ওলাই যোৱাৰ আগে আগে লগ পাম আছিলোঁ বাই আৰু এয়া চাওক খুব ধুনীয়াকৈ চোতালতে মন্দিৰটো আৰু একদম ধুনীয়া পৰিৱেশ মোৰ যথেষ্ট ভাল লাগিছে মোৰ গাঁৱৰ ঘৰলৈ মনত পৰি গৈছে আচলতে আৰু এয়া হ'ল বৰমা বিৰাটেই মৰমীয়াল বৰমাগৰাকী তো এয়া বৰমাকে কৈছে মই যেতিয়া ভিডিঅ'টো কৰিছোঁ বৰমাই গম পোৱা নাছিলে তো কৈছে মোক একেলগে ফটো মাৰিম দেই মই কৈছোঁ আৰু এয়া ইভিনিং ওলাই অহাৰ সময়ত এয়া সকলোবোৰ মানুহ ওলাই আহিছে মই ৰুমৰ পৰা ওলাই আহিলোঁ ঢেৰ মানুহ আছিলে বাহিৰত তো মই এনেই জাষ্ট অকণমান এটা দেখুৱাইছোঁ তো এতিয়া মই যাওঁ পেণ্ডেললৈ এতিয়া কেইটা বাজিলে 7টা বাজিলে ইয়াতে দেৰিকৈ আৰম্ভ হৈ আছে নৰ্মেলি আমি 5টামানত ওলাই যাওঁ কিন্তু ইয়াতে দেৰিকৈ ইয়াতে 9টামানত আৰম্ভ হয় সেইকাৰণে আমি দেৰিকৈ ওলাইছোঁ তো পেণ্ডেলৰ পৰিৱেশটো অকণমান দেখুৱাবলৈ চেষ্টা কৰিম কেনেকুৱা আজি ফাৰ্ষ্ট টাইম আৰু এই ডেৰ মাহৰ পিছত আকৌ ব্লগ কৰিছোঁ যে কিবা মই নতুন ব্লগাৰ টাইপ লাগিছে নতুনকৈ যেন মই ষ্টাৰ্ট কৰিছোঁ তেনেকুৱা লাগি আছে নাজানো কিয় গতিকে তাতে গৈ মই দেখুৱাম বাৰু কেনেকুৱা পৰিস্থিতি নাটকৰ চিন আজি মই আজিৰ ভিডিঅ'টো দেখুৱাওঁ নে নেদেখুৱাওঁ নাজানো নাটকৰ চিন মেবি মই পিছৰ ভিডিঅ'টো দেখুৱাব কাৰণ যিহেতু মই 9 মাহ থিয়েটাৰতে আছোঁ গতিকে নাটকৰ চিন আপোনালোকে বেলেগ নহয় বেলেগ ভিডিঅ' দেখাই পাব গতিকে আজি মই পৰিৱেশখিনি দেখুৱাবলৈ চেষ্টা কৰিম চাই থাকিম আৰু আহি পালোঁ আৰু এয়া মোৰ মেকআপৰ বস্তুবোৰ আৰু এয়া মই দেখিছে সৰু ফেন এখন লৈছোঁ ইমান বেছি গৰম আচলতে এতিয়া মই কি কৈ আছোঁ সেইবোৰ আপোনালোকক শুনাব পৰা নাই কাৰণ পিছফালে বহুত জোৰে জোৰে গান বুজি আছে গতিকে মোৰ কথাবোৰ ভালদৰে শুনা নাপায় আৰু শুনালেও কপিৰাইট লাগি যাব সেইটো কাৰণে মই আকৌ ভইচ অভাৰ কৰিবলগীয়া হৈছে আৰু এইটো হ'ল মোৰ মেকআপ ৰুম এইখন এয়া এনেকৈ দি দিয়ে বেঞ্চ এখন দি দিয়ে চেয়াৰ এখন দি দিয়ে চবতে বেলেগ বেলেগ দি দিয়ে বাৰু তেনেকৈ কেতিয়াবা ভাল টেবুল এখনো দি দিয়ে তেনেকুৱা যিহেতু ইয়াতে এইখিনিয়ে সুবিধা আছিলে তো তেনেকৈয়ে দি দিলে আৰু এইটো হ'ল আমাৰ কমন ৰুম ইয়াতে চবেই মেকআপ কৰে বাকীবোৰ ডান্সাৰ্ছ হওক তেওঁলোকে ইয়াতেই মেকআপ কৰে আৰু মেকআপ কৰাৰ সময়ত চবেই নিজৰ একদম কমফৰ্টেবল কাপোৰ পিন্ধিয়ে কৰে যিহেতু বহুত বেছি গৰম আৰু এইবোৰ চীনৰ কাপোৰ আৰু আহিয়ে এই নটৰাজৰ মূৰ্তিটো ইয়াতে পূজা কৰোঁ মোৰ ফটাফট ভিডিঅ'টো দেখুওৱা গৈছে কাৰণ মই দৌৰা দৌৰিকৈ কৰিছোঁ অলপ পিছতে নাটক আৰম্ভ হ'ব আৰু এয়া মৃদুলদাৰ হাতত বহুত বেছিকৈ দুখ পাইছে মানে ভাঙিলেই আচলতে সেইদিনা নাটক কৰি থাকোঁতে মৃদুলদা ষ্টেজৰ পৰা পৰিলে অকণমান এইটো কাৰণে বহুত বেছি কষ্ট পাইছে আৰু এয়া চিন্ময়দা গোটেইবোৰে এতিয়া নাটক আৰম্ভ হ'ব তো বাহিৰতে বহি আছে আৰু ভাম্যমানত এটা বস্তু হয় জ্বৰ হওক গা বেয়া হওক যি নহওক কিয় নাটক কৰিবই লাগিব উপায় নাই সেইটো কাৰণে যিমান কষ্ট হ'লেও কাম কৰিবলগীয়া হয় আৰু এইফালে আমাৰ ছেট বান্ধি আছে আপোনালোকে যেন ষ্টেজৰ ওপৰত দেখে ঘৰবোৰ এয়া বনাই আছে আৰু এয়া মই বেক ষ্টেজৰ অকণমান বস্তুহে আপোনালোকক আজি দেখুৱাইছোঁ কাৰণ আজি মই জাষ্ট ষ্টাৰ্ট কৰিছোঁ গতিকে আজিয়ে মই ডিটেইলছ নেদেখুৱাওঁ নেক্সট ভিডিঅ'ত আপোনালোকক মই কেনেকৈ বনাই কি কৰে গোটেই দি যাবলৈ চেষ্টা কৰিম তো ফাইনেলি নাটক কৰি ৰুম আহি পালোঁগৈ আৰু ৰুমৰ পিছফালে দেখিছে এয়া বেগ উফ গোটেই ঘৰখনলৈ ঘূৰি ফুৰিবলগীয়া হৈছে ঠিকই নহওক কিয় খুব বেছি সঁহাৰি পাইছোঁ ইয়াতে ভাল লাগিলে আৰু আজি ছেকেণ্ড নাইট আছিলে কাইলৈ 3rd night কাইলৈ চাগে শ্ব' কৰিম আৰু গুৱাহাটীলৈ যাম কাইলৈ কি কৰোঁ চাওঁ আৰু মই পূৰা 1.5 মাহ পিছত ভিডিঅ' দিছোঁ কাৰণ 1.5 মাহ মই সময় মেইন প্ৰব্লেমটো এইটো হয় ৰিহাৰ্চেলত একেবাৰে সময় নাপাওঁ আৰু সেইখিনি সময়ত ভিডিঅ' কৰিয়ে ল'লোঁ যেনিবা কিন্তু এডিটিং কৰা সময়কণ একেবাৰে পোৱা নাযায় আৰু সেইটো কাৰণে মই বনাই থৈছিলোঁ বহুতখিনি ভিডিঅ' কিন্তু মই এডিট কৰিবলৈ সময় নোপোৱাৰ কাৰণে ভিডিঅ'বোৰ দিব নোৱাৰিলোঁ 1.5 মাহ কাৰণ বহুত কম সময়হে ৰেষ্ট ল'বলৈ পাওঁ আৰু সেইখিনি সময় যদি ৰেষ্ট নলওঁ তেতিয়াহ'লে ৰাতি টোপনি খতি পৰা যায় আৰু ৰাতি এদিনৰ টোপনি খতি 20 দিনত কমপ্লিট হয় বুলি কয় মানুহে তো পূৰা এমাহ যেতিয়া টোপনি খতি হয় গতিকে বহুত বেছি কষ্ট হয় সেইটো কাৰণে মই এডিট কৰা সময় পোৱা নাছিলোঁ কাৰণে ভিডিঅ'বোৰ দিয়া নাছিলোঁ নাছিলোঁ সেইটো কাৰণে চৰি বহুতেও কৈ আছিল যে বা ভিডিঅ' দিয়া কিন্তু মই সময় পোৱা নাছিলোঁ কিন্তু এতিয়া মই কণ্টিনিউ কৰি যাম যিহেতু আমাৰ প্ৰথম 2টা পেণ্ডেলকে আমাৰ 3rd panel হয় 2টা পেণ্ডেলৰ মই ভিডিঅ' কৰা নাই কাৰণ তেতিয়া অকণমান মই চিজিল লগাইছোঁ অকণমান নিজকে
ষ্টেবল কৰি লৈছোঁ কাৰণ বহুত টায়াৰ্ড হৈ আছিলোঁ, টোপনি কমপ্লিট হোৱা নাছিলে, গতিকে ভালকৈ অলপ ষ্টেবল হৈ এইটো পেনেলৰ পৰা মই ভাবিছিলোঁ যে মই লাষ্ট পেনেলটোৰ পৰাই ভিডিঅ' ষ্টাৰ্ট কৰিম বুলি ভাবিছিলোঁ, কিন্তু নহ'লগীয়া কিবা কিবি ৰিজনত, তো সেইকাৰণে ভাবিলোঁ যে এইটো পেনেলৰ পৰা মই ষ্টাৰ্ট কৰি দিওঁ। এতিয়া কণ্টিনিউ আপোনালোকে ভিডিঅ' পাব, ব্লগ পাব, ক'ত যাওঁ, কেনেকৈ আমি কৰোঁ, নাটক ক'ত হয় কি নহয়, গোটেইখিনি মই ডেইলি যি যি হয় দেখুৱাই যাবলৈ চেষ্টা কৰি যাম। এইটো আজিৰ ভিডিঅ'টো বহুত দীঘল নহ'ল যদিও এইখিনিতে সামৰণি মাৰোঁ। আৰু এটা কথা, যদি নাটকৰ ভিডিঅ' লাগে কমেণ্টত জনাব, আৰু মই এনেও নাটকৰ ভিডিঅ' দিমেই, কিন্তু এতিয়াই নিদিওঁ কাৰণ আমাৰ ষ্টাৰ্ট হৈছেহে মাত্ৰ। এতিয়াই যদি মই নাটকৰ চিনবোৰ দেখুৱাই দিওঁ জানো, আপোনালোকে প্ৰায় গমেই পাই যাব, আৰু মোৰ ইনষ্টাগ্ৰামত বহুতে ষ্টৰি দিয়ে এটা দুটা চিনৰ, তো তেনেকৈ গম পোৱা যায়। গতিকে এতিয়াই মই নিদিওঁ, কেইদিনমান পিছত দিম, এতিয়া মই ডেইলি ব্লগে দি যাম, গতিকে চাব। আৰু আজি ভিডিঅ'টো গোটেইখিনি চোৱাৰ কাৰণে থেংক ইউ ছ' মাছ, আৰু কেনেকুৱা পালে জনাব, যদি ভাল পাইছে লাইক শ্বেয়াৰ কমেণ্ট কৰি দিব, আগৰ দৰে মৰম আৰু আশীৰ্বাদ কৰিব। বাই, গুড নাইট, লাভ ইউ অল।